প্রাঞ্জল বৰা আজি প্রায় 21টা দিন পার হল আমি ধারাবাহিকভাবে বাতৰি সম্প্রচাৰ কৰিছো হে দুইখন কৈ গাঁৱৰ ৰাইজে আসলে ট্ৰাকি মধুকৰণ কৰিবলগীয়া হৈছে বাঘৰ আতংকৰ বাবে এগ্ৰিনেট ব্যৱহাৰ কৰি বাঘ ধৰা পৰিকল্পনা ৰছিছিল বন বিভাগে হে এক প্ৰকাৰ তেওঁলোকৰ বিফল হৈছে তাৰ পাছত বাঘটোৰ অৱস্থিতি তেওঁলোকে আসলে ধৰা পেলাব নোৱাৰিলে কিন্তু হেহতিয়াকৈ বাঘটো দেখিবলৈ পোৱা গৈছে গতিকে অৱস্থিতি প্রাঞ্জল বৰা কত ধৰা পৰিছে আৰু এতিয়া বাঘটোক ধৰিবলৈ তেওঁলোকে আকৌ কি নতুনকৈ পৰিকল্পনা কৰিব তারপরে প্রথমতে আমি উল্লেখ করছো যে ND24 ত যে বাতৰি সম্প্রচার হৈছিল সেই বাতৰি সম্প্রচার হওয়ার পিছতেই যোৱা নিশা ঢিঙৰ আঠগাঁৱত উপস্থিত হয় মুখ্য বন সংরক্ষক বিষয়া সঞ্জীব কুমার আৰু তেওঁ নিশাটোৰ ড্ৰোন কেমেৰাৰ জৰিয়তে বাঘৰ অৱস্থিতি তেওঁ পৰ্যবেক্ষণ কৰিছিল কিন্তু আজি পুৱা ভাগত এডৰা মৰাপাত খেতিৰ মাজত বাঘৰ অৱস্থিতি আছে বুলি ৰাইজক তেওঁলোকে উল্লেখ কৰিছে আৰু অতিকৈ ডাঙৰ কথা যে চাওক আজি 21টা দিনত ভৰি দিলে ইতিমধ্যে প্ৰায় বনকৰ্মীসহ 5জনকৈ লোকক বাঘে আক্ৰমণ কৰিলে তাৰপিছতো আজি পুৱা ভাগতহে তেওঁলোকে বাঘৰ অৱস্থিতি তেওঁলোকে নিশ্চিত কৰিছে কিন্তু এতিয়ালৈকে এই যিসকল বন বিভাগৰ বিষয়া কৰ্মচাৰী যিসকল বিশেষজ্ঞ ইয়াতে উপস্থিত আছিল তেওঁলোক যে বিফল হ'ল আৰু অৱশেষত যিগৰাকী মুখ্য বন সংৰক্ষক বিষয়া তেওঁ অহাৰ পিছত তেওঁ ইয়াত উপস্থিত হোৱাৰ পিছতহে বাঘৰ অৱস্থিতি ধৰা পৰিছে আৰু চাওক যে এই যিসকল বন বিভাগৰ বিষয়া কৰ্মচাৰী আছে তেওঁলোকে হয়তো বাঘ ধৰাৰ নামত যে এখন ভেকু ভাওনা কৰিছিলে আৰু তেওঁলোকে এগ্ৰিনেট ব্যৱহাৰ কৰি ইতিমধ্যে দৰ্শকসকলে গম পাইছে যে দৰ্শকসকলক আমি জনাইছো প্ৰতিটো মুহূৰ্তৰ খবৰ জনাইছো যে তেওঁলোকে এগ্ৰিনেট ব্যৱহাৰ কৰি বাঘ ধৰাৰ নামত যে এখন ভেকু ভাওনা ৰচিছিলে সেই দৃশ্যসমূহ ইতিমধ্যে দৰ্শকসকলে দেখিছে আৰু তাৰপিছত যোৱাকালি নিশা যিহেতু যিগৰাকী মুখ্য বন সংৰক্ষক বিষয়া সঞ্জীৱ কুমাৰ তেওঁ উপস্থিত হোৱাৰ পিছত আজি তেওঁলোকে বাঘৰ অৱস্থিতি ধৰা পৰিছে আৰু যিহেতু ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা দুটাকৈ হাতী ইয়ালৈ ঢিঙৰ আঠগাঁৱলৈ অনা হৈছিলে কিন্তু অতিকৈ বেয়া খবৰ যে সেই যি দুটা হাতী সেই হাতী দুটা ইতিমধ্যে উভতনি যাত্ৰা কৰিছে তেওঁলোকে চক খাই এই স্থানলৈ তেওঁলোক নাহিলে বৰ্তমান সময়ত উভতনি যাত্ৰা কৰিছে এতিয়া তেওঁলোকে কেনেধৰণৰ ন কৌশল ব্যৱহাৰ কৰে সেই প্ৰাজল কেই বজাত আৰম্ভ হ'ব বাঘ ধৰাৰ সেই অভিযান দুটাকৈ পিঞ্জৰা তেওঁলোকে বৰ্তমান সময়ত ইয়াতে ৰখাই থৈছে হয়তো পিঞ্জৰা তেওঁলোকে ছাগলী হওক বা তেনেধৰণৰ ছাগলী দি তেওঁলোকে পিঞ্জৰা পাতিব কিন্তু তেওঁলোকে আমাক জনাইছে যে তেওঁলোকে আজি টেংকুলাইজ কৰিবলৈ সক্ষম হ'ব কিমান দূৰ সফলতা অৰ্জন কৰে সেয়া আমি নাজানো পৰৱৰ্তী সময়ত জানিব পৰা যাব কিন্তু তেওঁলোকে কি নতুন কৌশল ব্যৱহাৰ কৰি বাঘ পিঞ্জৰাবদ্ধ কৰিব সেইটো সময়ত গম পোৱা যাব কিন্তু চাওক যে বিগত 21টা দিনে ৰাইজক গৃহবন্দী কৰি ৰাখিছে বন বিভাগে ৰাইজক গৃহবন্দী কৰি ৰাখিছে ৰাইজৰ হাট বজাৰ বন্ধ হৈ গৈছে ঢিঙত অনুষ্ঠিত হোৱা গ্ৰীষ্মকালীন যিসমূহ কৰ্মশালা সেই কৰ্মশালাসমূহ বন্ধ হৈছে মুঠৰ ওপৰত আতংকময় পৰিৱেশৰ মাজত আছে কিন্তু তেওঁলোকে যিহেতু আজি আশ্বাস দিছে যে আজি তেওঁলোকে বাঘটো টেংকুলাইজ কৰিব এতিয়া বন বিভাগৰ লোকে উপস্থিত হৈছে কোনে সেই স্থানত পাপৰি ইতিমধ্যে আমি জনাই আছো প্ৰতিটো মুহূৰ্তৰ খবৰ আৰু যিহেতু তেওঁলোকে আৰু এটা আমি কথা জনাব বিচাৰিছো যে তেওঁলোকে 10টাকৈ যিহেতু যি চেন্সৰ কেমেৰা স্থাপন কৰিছিলে সেই চেন্সৰ কেমেৰাও কিন্তু বৰ্তমান সময়ত কাম কৰা নাই চেন্সৰ কেমেৰাও কাম কৰা নাই যাৰ বাবে তেওঁলোকে এই যিকেইটা দিন চেন্সৰ কেমেৰা স্থাপন কৰিলে তেওঁলোকে চেন্সৰ কেমেৰাত ধৰা পৰিব এনেধৰণৰ যিসমূহ তেওঁলোকে কথা বতৰা কৈ আছিলে সেইসমূহ যে ফুটুকাৰ ফেনত পৰিণত হ'ল আৰু অৱশেষত মুখ্য বন সংৰক্ষণ বিষয়াগৰাকী উপস্থিত হোৱাৰ পিছত আজি পুৱা ভাগতহে তেওঁলোকে বাঘৰ প্ৰকৃত অৱস্থিতি সেই ধৰা পৰিছে ড্ৰোন কেমেৰাত ঠিক আছে প্ৰাঞ্জল আপুনি ঘটনাস্থলীলৈ যাওক কিছু সময়ৰ পাছতে আমি পোনপটীয়া সম্প্ৰচাৰ আৰম্ভ কৰিম আপোনাৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিম আজি কোন কোন গৈ উপস্থিত হৈছে গৈ বন বিভাগৰ কিমান সংখ্যক লোক উপস্থিতি আৰু তেওঁলোকে আজি কেনেধৰণে ট্ৰেংকুলাইজ কৰিবলৈ চেষ্টা চলাব সেয়া লক্ষণীয় হ'ব 21টাকৈ দিন ইতিমধ্যে অতিক্ৰম কৰিছে গৃহবন্দী হৈ পৰিছে ডিঙৰ দুয়োখন গাঁৱৰ লোক ইতিমধ্যে সাংবাদিকগৰাকীয়ে উল্লেখ কৰিছে গৰমৰ বন্ধ মাত্ৰ ছাত্ৰ ছাত্ৰীসকলক ঘৰত সোমাই থাকোঁতেই আচলতে গ'ল কোনো ধৰণৰ গৰম বন্ধৰ সেই কৰ্মশালাটো তেওঁলোকে অংশগ্ৰহণ কৰিব নোৱাৰিলে কিয়নো 21টা দিন তেওঁলোকৰ এনেধৰণে আচলতে পাৰ হ'ল জনাঞ্চলত বাঘটো চিতাবি লোৱাৰ পৰিপ্ৰেক্ষিততে এতিয়া মৰাপাতৰ খেতিৰ মাজত বাঘটোৰ অৱস্থিতি শেহতীয়াকৈ মুখ্য বন সংৰক্ষকগৰাকী উপস্থিত হোৱাৰ পাছতে ধৰা পেলাইছে আৰু আজি তেওঁলোকে কথা দিছে যে আজি ট্ৰেংকুলাইজ কৰিব গতিকে
ট্রেঙ্কুলাইজ করবলে সক্ষম হয় না হয় আমি আপনাদের জানাম। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।